আমাৰ খাই মেলি ৰেডি হৈ গ'ল। এতিয়া আকৌ এটা ওলাম বোকাঘাটৰ পৰা পঢ়োৱালৈকে। তো আমাৰ গাড়ী লৈ অহাকেইটা আগত আছে, আমি গাড়ী আনিবলৈ গৈছে আৰু। তো মই ৰৈ দিছোঁ অলপ, সিহঁতকো আগবাঢ়িবলৈ দিওঁ। আগবঢ়াৰ পাছতে ময়ো ওলাম আৰু পাছে পাছে আগত। পুৰা আহি গ'ল আৰু। বাকী আমাৰ বাইকাৰ গ্ৰুপটো ক'ত আছে নাজানো, তেওঁলোকে বোকাঘাটৰ বেলেগ এখন খাবলৈ সোমাইছিলে, ময়ো বেলেগ এখন খাবলৈ সোমালোঁ। আৰু বেলেগখন মানে মোৰ বাকীকেইটা লগৰ লগত সোমালোঁ। সেইকাৰণে তাহাঁতি আগবাঢ়ি গ'ল নে আছে সেইদৰে ধৰিব পৰা নাই। এতিয়া ৰেজৰ্টখন ৰাস্তাটো সোমাই যাওঁ, চৌচেই দিব লাগে আগে। আকৌ কেঁচা ৰাস্তা, ভাল ৰাস্তাটো এইপিনে নাই, সোমাই অহাৰ পাছত কেঁচা ৰাস্তা দিয়ে গৈ আছোঁ আৰু। এতিয়া একদম সন্মুখত দেখা নিচিনা লাগিছে কেম্পটো। তো মেইন ৰাস্তাৰ পৰা ভালেমানে সোমাই আহিব লাগে, আৰু পৰিৱেশটো একেবাৰে নিৰিবিলি টাইপৰ পৰিৱেশে হয়। ৰাস্তাও ভাল, গাড়ী আহিব পৰা বহল ৰাস্তাই হয়, খালি এটা টাইমত এখন গাড়ীহে আহিব পাৰিব যোনখিনি ৰাস্তা দি সোমাই আহিলে। আপোনালোকে দেখিছেই ভিডিঅ'ত, এয়া গেটখন দি এণ্ট্ৰি কৰিলোঁ। বাকী এয়া লিখাই আছে কেম্প টাইগাৰ উড ইক'ট ৰিট্ৰিট। তো দেখাত জেগাটুকুৰা ভালেই লাগিছে। তো বাইকখন প্ৰথম পাৰ্ক কৰি লওঁ ইয়াতে। তো আমি ইয়াত আহিলোঁ, আমাৰ গাড়ী সকলো আহি গ'ল, আৰু আহিয়ে এয়া আশিফ দাক লগ পালোঁ। তো আশিফ দা ইয়াৰে প্ৰপাৰেটৰ হয়, মই এওঁৰ গোটেই নাম্বাৰ চাম্বাৰখিনি ডেছক্ৰিপশ্যনত দি দিম। তো আপোনালোকে কোনোবাই ইয়ালৈ যদি কেম্পটোলৈ আহিব পাৰে, ইচ্ছা কৰে তেনেহ'লে তেওঁক কণ্টেক্ট কৰিব, নাম্বাৰখিনি ঘূৰি থাকিব। এয়া আহি গ'ল, এয়া ডন কৰিছে, সিহঁতি দণ্ডুৰাকেইটা ডন কৰিছে, ইহঁতৰ দণ্ডুৰাকে ডন কৰিছে। বাকী মুন্না জাৰ্ণি কেনেকুৱা? তাৰ পাবলৈ কিবা কওক, ভালেই আছিম, কিবা এটা কোৱা। কি ক'ম আৰু, ৰাস্তা কেনেকুৱা? ৰাস্তা বঢ়িয়া, ঠিক আছে। বাকী সেইপিনে গ'ল মুস্তাক আৰু বিকি চাবলৈ গৈছে, কি চাই নাজানো আৰু, তাহাঁতি আৰু সেয়া থামচাপ দেখাই আছে। বৰ বঢ়িয়া ৰাস্তা, আৰু ভাস্কৰ দাই কৈ আছে বৰ বঢ়িয়া ৰাস্তা, আৰু আহিও ভাল লাগিলে। আৰু যে মোৰ প্লেনটো একচুৱেলি খেলি মেলি টাইপ, আধা পাত ৰাইডাৰখিনিৰ লগত আহিলোঁ, আধা পাত এতিয়া লগৰখিনিৰ লগত আহিলোঁ, আৰু লগৰখিনি মেইন আৰু ৰাইডাৰখিনিও মেইন। তো অকণমান দেৰিকৈ পাছত যদি পাৰোঁ তেওঁলোককো লগ কৰিম, ৰাইডাৰখিনিকো লগ কৰিম অলপ দেৰি পাছত, যদি সময় হয় ইয়াৰ পৰা মই সোনকালে আজৰি হৈ যাওঁ। আৰু বাকী কেম্পটো দেখাম আপোনালোকক অলপকৈ, বৰ্তমান ভিডিঅ'টো বন্ধ কৰি লওঁ, নিজে অকণমান গ্ল'ভ শ্ল'ভটো খুলি লওঁ, এইখিনি পিন্ধি আছোঁ ধৰিবা, খুলি লওঁ তাৰপিছত বাকী দেখাম। ইয়াৰ ৰেজৰ্টৰ গেটখনৰ পৰা আকৌ এবাৰ সোমাই পেলাই মই দেখাইছোঁ, যিহেতু আগতে এবাৰ সোমালোৱে, দুবাৰ এণ্ট্ৰি কৰি দিছোঁ। তো এয়া এইপিনে আছে, লিখা আছে টাইগাৰ্ছ উড কেম্প, আৰু এইটো ছাইডে আছে এইখন ৰেষ্টুৰেণ্ট হ'ব। তো অকণমান ওচৰৰ পৰা গৈ পেলাই আপোনালোকক দেখাই দিওঁ। তো জেগাটুকুৰা বিৰাটেই ভাল লাগিছে আহি পেলাই, আৰু নিৰিবিলি পৰিৱেশ, আৰু এইখন হৈছে ৰেষ্টুৰেণ্ট। তো ওপৰত দেখাই দিছোঁ এবাৰ, আৰু ইয়াত ভালেমান মানুহে বহি পেলাই একেলগে খানা খাব পাৰিব, আৰু টেবুল যদি লগাই দিয়ে। বাকী আমাৰ গোটেইখিনি ইপিনে বহি আছে আগলৈ, আৰু সৰু সৰুকৈ কিছুমান টেণ্ট দি থোৱা আছে এই আগৰ পিনে, বোলো টেণ্টখিনি ওচৰলৈ যাওঁ। তো ইয়াত এইটো ছাইডে টেণ্ট আছে কেইবাটাও, আৰু টেণ্টৰ নামো দিয়া হৈছে, এবাৰ ওচৰৰ পৰা দেখাই দিওঁ গৈ পেলাই। এয়া কদম, আৰু এইটো ধুনীয়াকৈ টেণ্ট দিয়া আছে, ওখ কৰি থোৱা জেগা, মাটিৰ পৰা ভালেমান ওখ, যদি পানী চানি বোকা চোকা হয় একো দিগদাৰ নাই। তো ওখকৈ দিয়া আছে, আৰু এটা আগলৈ টেণ্ট আছে, এটা দুটা তিনিটা চাৰিটা পাঁচটা টেণ্ট আছে এইখিনিতে, আৰু প্ৰত্যেকটো টেণ্টৰ বেলেগ বেলেগ নাম দি থোৱা আছে। এইটো এটা এজাৰ, তাৰ আগলৈ যাওঁ। তো ভালেমান কেইবাটাও টেণ্ট আছে ইয়াত, দুটা দুটাকৈ মানুহ থাকিব পৰা যাব এইখিনি টেণ্টত। আৰু বাকী সোমাই অনাৰজনক দেখাইছিলোঁ আপোনালোকক, মই কণ্টেক্ট নাম্বাৰখিনিও দি দিম, আপোনালোকে আহিলে তেওঁক কণ্টেক্ট কৰি ইয়ালৈ আহিব পাৰিব। আৰু বাকী এইটো ছাইডে কটেজ কিছুমান আছে, কটেজত মানুহ আছে নে নাই নাজানো, সেইকাৰণে পটককৈ সোমাবলৈ বেয়া, যদি কোনোবা এটা কটেজ খালী আছে মই আপোনালোকক দেখাম, এবাৰ ওচৰৰ পৰা অলপ দেখাই দিওঁ। তো এয়া ধুনীয়াকৈ খেৰৰ চালি দি পেলাই আৰু বাঁহেৰে বনোৱা বেৰ দি এইকেইটা কটেজ বনোৱা এটা আৰু দুটা, ছেকেণ্ডত সম্ভৱ মানুহ আছে, প্ৰথমটোত আছে নে নাজানো, অলপ দেৰিকৈ আপোনালোকক দেখাম যদি কোনো নাই এইকেইটা কটেজত। আৰু বাকী ইপিনে আৰু জেগা আছে, এইপিনে আগলৈ বেচিন চেচিন আছে, এইপিনে চাগে কিটচেনটো হ'ব লাগে, হয় এইখন কাপোৰখনৰ বেক ছাইডে। আৰু পাৰ্কিংটো দেখালোঁ অথনি, ইয়াত গোটেই পাৰ্কিংখিনি আছিলে, বাইকখিনি আগলৈ ৰাখি থৈছোঁ। বাকী আমাৰ গোটেই ৰাইজে ঝুলনা চুলনা সেইফালে ঝুলি আছে, এজন পলাইছে, তেওঁ কিবা এটা ভাল কাম কৰি থকা নাই সেইকাৰণে পলাই দিলে সেইফালে। চ' ৰুমটো অলপ দেখাই দিওঁ, এতিয়া ৰুমটো দেখুৱা নাছিলোঁ, এইটো ৰুম, জোতা চেণ্ডেল খুলিহে সোমাব, খুলি যাব লাগিব ইয়ালৈ। চ' যিহেতু মই পিন্ধি আছোঁ খোলা নাই, অকণমান বাহিৰৰ পৰাই দেখাই দিছোঁ, কোনোবা এজনে হেল্প কৰি দিব ৱাশ্ৰুম দেখুৱা। এইটো ৱাশ্ৰুম একদম ক্লিন, কিবা এটা কৈ দিয়ক।
To sobe risk lo yase aru ya, tendot saya yase aru property to ona zona lo koma sinai koi diu, teo address to koi diu, apa nukor address to koi diu ke resort corner. Ama ikini geliki buli koi, geliki sari yali pa apa nukor humai hile pai jabo, camp tiger suit buli apa nukor subscribe pai bo, google map ada apa pun, apa pai jabo, tada camp tiger suit maile direct apa nukor location dekhai bo, kuno kobi dana ekdo dunia kahi pai. Ya amar to ahi ple biat bhal lagi aru moi video side ka okolo ke kobo khusus ya bar ahi jabo, jadi kohora lagi ahi apa nukor lagi, ya ahi bo lunch kore, breakfast kore, zi kore, aru khana biat dunia, ami sube khai bhal pai su, aru bill itle ke pay kora nai, billu mumor hai besi hobo nalage, ami pray ekharo barzon man ahi su, to gude gizon ya zi dunia ke lunch kore lo aru koman bhal time ya spend kore lo. To lahirnya ulah media apa, aru batot jodi dekha opor besi andhar hoi nazar, titiya record kuim jodi andhar hoi zai titiya sakai record nukuri maru, to iman kini kolu, aru dekha esu ya pasut ki hoi. To finally hogo khana khai dia apa gue bolu isu aru, saya sahida bazi gol pray, titiya lahirnya apa gue milih gue deku, mau bor pao pao mana pray andhar hobo, to ahilu belek da grup olo got, aru join holo belek da grup ot, to dua grup ot belek belek puti. Tidak lah, gue deh kau ya, mustahil atau jaga gue ya deh. Aduh, resort kan biar dunia, bahal lagi le jaga tuh kaya hiple. So, apa nggak hiple? Ya deh, bahas sahur pare, makan sana, khai sahur pare. Aduh, thoka ke bahu pare, room sumbu, bahal, besi, dangor, room nai. Teman dua aja sih, aduh, baki tent aja. So, grup aja dari luar sana ya, bah riding riding kuri bilang kuno bayar kubat, kohora resort, kajung resort, thaki bisa tuh ya. So, kohora apa hi hi, nomor itu palu hi, nomor itu pai dia aku, jadi grup lo kan jaka mau ke sini grup lo pai kalau JB Vlogs, ada ini aja sih entry vlogs, ini ada juga sih. So, ya apa kami direct Johor gue deh gimau, aku besi recording nomor beli hari itu, kan jadi itu ambare hari gue sih, dekha boleh kira thaki jadi tiga hari dekham, oleh kayak apa video tuh, lo pasal gue beli ende gue mau. So, rukia sih bagi kita naik rekor sih, nggak bisa ke besi sama nunggu sih, ya apa ulai dim. Kalau nih lu mutki aku teh hipli ada rukia sih, mau lo pasor ya pasti. Pai bolu ini duri ya, ya. Ada kabel lagi, apa rekun asal ya kan? Kamera tuh on kan, nggak boleh aru. Aru, jadi video tuh ya lagi size set nanti like kuri bo, aru comment kuri bo. Aru comment kuri, jangan apa deh, apa lagi mau video key size hal pasti aru mau key improvement ani bo lagi mau video tuh deh.
আৰু কিবা কিবি যদি ভুলকে কও কেতিয়াবা হেকিনো মই শুদ্ধ কৰি দিব আপোনালোকে আৰু চেনেলটো সাবস্ক্রাইব কৰিব মোৰ আৰু ভিডিওটো লাইক কৰিব বেলেগলৈকে শেয়ার কৰিব ভিডিওটো যাতে বেলেগেও চাব পাৰে আৰু মই কওঁ প্ৰত্যেক ভিডিওতে মই বাইকৰ ওয়াকৰণ ভিডিও কৰো তো হেবোৰ আপোনালোকে চাব ভালেমান ভিডিও মই বাইকৰ ওয়াকৰণ দিছো চেনেলটোত তো হেকিনো আপোনালোকে চাব আৰু ইমানখিনি কওঁ মোৰ ভিডিওটো আজি ইয়াতে শেষ কৰো নতুনটা ভিডিওত পুনৰ আপোনালোকক লগ পাম বুলি আশা ৰাখিলোঁ ইমানখিনি কওঁ আজিলৈ বাই বাই।